মই থিয় হৈ আছো আপোনালোক বহিব লাগে বাবুল মই থিয় হলে বহিব লাগে মই থিয় হলে আপুনি বহিব লাগে আপুনি বহিব লাগে বিধানসভাৰ মজিয়াত নজিৰবিহীন ঘটনা বিৰোধী বিধায়কে সদনত সৃষ্টি কৰা অনাকাংক্ষিত অভাৱনীয় হুলস্থুলৰ বাবে সদন ত্যাগ কৰিলে শাসকীয় মন্ত্ৰীয়ে আপোনাৰ যদি তিনিজন মানুহৰ প্ৰতি ইমান মৰম মই নাজানো আপুনি ভাৰ্চুৱেলি মই ৰাতিপুৱাৰ পৰা ইয়াত বহি আছো আপুনি তিনিজন মানুহক হাউচটো দি দিছে যে আপোনালোকে যি কৰে কৰক তেনেকুৱা যদি কৰে আমি বাহিৰত বহো তেওঁলোকে চলাক হাউচ সোমবাৰে টেট শিক্ষকৰ বিষয়ক লৈ বিধানসভাৰ মজিয়াত কংগ্ৰেছ বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থ আৰু ৰূপজ্যোতি কুৰ্মীয়ে সৃষ্টি কৰা হুলস্থুলীয়া পৰিৱেশত অতিষ্ঠ হৈ সদন ত্যাগ কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডিসাইড কৰিছে যে হাউচটো মাননীয় সদস্য ৰূপজ্যোতি কুৰ্মী আৰু কমলাক্ষ পুৰকায়স্থক দিছে আমিবোৰ যাওঁ ছাৰ আপোনালোক তিনিজনে নাই দিয়ক ছাৰ আপোনাৰ নিৰপেক্ষতা Please sit down. নাই মই আকৌ ক'লো ৰূপজ্যোতি কুৰ্মী আৰু কমলাক্ষদেৱ পুৰকায়স্থক এক মিনিট ৰ'ব ৰূপজ্যোতি কুৰ্মী আৰু কমলাক্ষদেৱ পুৰকায়স্থ আপোনালোকে যদি এনেকে থাকে আপোনালোকক মই হাউচৰ পৰা কিন্তু বাহিৰ কৰিব লাগিব এতিয়া শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই টেট শিক্ষকক লৈ দিয়া বিবৃতি সন্দৰ্ভত অনাহক বিতৰ্কত লিপ্ত হৈ পৰে কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু কমলাক্ষদেৱ পুৰকায়স্থ এনেকে যেনেকে কথা কৈছে আপুনি অমুকক কিয় দিছে আপুনি আপুনি যদি ছাৰ আপুনি কৰিব নোৱাৰে আমি ৰিজলিউশ্যন মুভ কৰিছো আপুনি দিয়ক যেতিয়া স্পীকাৰ থিয় হয় আপোনাক দুজন বহিব লাগে আৰু আপোনাক বহিলে মই তেখেতকো বহিবলৈ ক'ম কিন্তু প্ৰত্যেকে যদি থিয় হৈ থাকে হ'ব নেকি আৰু বিধায়ক দুজনে সৃষ্টি কৰা হুলস্থুলীয়া পৰিৱেশৰ কথা উল্লেখ কৰি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অধ্যক্ষক উদ্দেশ্যি কয় যদিহে বিধায়কটোৱে হুলস্থুল কৰি থাকে তেন্তে আমি সদন এৰি গুচি যাম আৰু পৰিৱেশ ক্ষান্ত নোহোৱাত খঙতে সদন ত্যাগ কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদনত মই লক্ষ্য কৰিছোঁ যে যিটো গৰিমা আমি যেতিয়া সদনত আছিলোঁ যেতিয়া মুখ্যমন্ত্ৰীয়ে কথা ক'ব উঠে আনসকলে কথা নকয় লিডাৰ অফ অপজিশ্যন যেতিয়া থিয় হয় তেতিয়া আনসকলে কথা নকয় আজি হাউচত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া যেতিয়া থিয় হ'ব খোজে পিছফালে একেলগে কমলাক্ষ পুৰকায়স্থ ৰূপজ্যোতি কুৰ্মীও থিয় হয় মই ভাবোঁ তেওঁলোকে নিজৰ দলৰ দলপতিজনৰ গৰিমাখিনিকে কমাই গৈ আছে সংসদীয় গণতন্ত্ৰটো এনেকে নচলে সোমবাৰে সিন্ডিকেট সন্দৰ্ভতো সদনত সৃষ্টি হয় হুলস্থুলীয়া পৰিৱেশৰ ৰাজ্যত অব্যাহত থকা সিন্ডিকেটৰ সন্দৰ্ভত অৱগত ৰাজ্য চৰকাৰ সোমবাৰে বিৰোধীৰ এক লিখিত প্ৰশ্নৰ উত্তৰত এই কথা স্বীকাৰ কৰে স্বয়ং ৰাজ্য চৰকাৰে কংগ্ৰেছী বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থই সদনত উত্থাপন কৰিছিল সিন্ডিকেটৰ প্রসঙ্গ আমাদের মন্ত্রী মহোদয় বলেছিলেন যে সিন্ডিকেট রাজ নেই যদিও দিশপুরে এসি রুমে বসে উনি বলেছিলেন কিন্তু আমি উনি যদি আমার সঙ্গে যান আমি দেখাতে পারবো আৰু এই সিন্ডিকেটৰ সন্দৰ্ভত ৰাজ্য চৰকাৰে দিয়া লিখিত তথ্যৰ উদ্ধৃতি দি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কয় যে চৰকাৰে ৰাজ্যত সিন্ডিকেট অব্যাহত থকাৰ কথাটো স্বীকাৰ কৰিছে কয়লা সিন্ডিকেট বিষয়ত আছে চৰকাৰে তাত স্বীকাৰ কৰিছে অসমত কয়লাৰ ক্ষেত্ৰত অনিয়ম অপৰাধজনিত কাৰ্যকলাপ নিষ্কাশন পৰিবহন চলি থকা সম্পৰ্কে চৰকাৰ অৱগত এইটো ডিনাই কৰিছে যদিও এইটো স্যাৰ চৰকাৰী তথ্যত কৈছে যে অৱগত বুলি ইফালে সিন্ডিকেটৰ সন্দৰ্ভত সদনত হোৱা আলোচনাৰ উত্তৰ দি পৰিবহন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত হোৱা সিন্ডিকেটৰ সন্দৰ্ভত তীক্ষ্ণ কটাক্ষ কৰে আজি চৰকাৰে যে অৱগত বুলি কৈছে যে সিন্ডিকেট কিমান তাৰিখৰ পৰা কোন চনৰ পৰা কোনে কৰি আছিল আমি বিধানসভাত থকা প্ৰতিজন মাননীয় সদস্য আমি ভালকে জানো সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী থকা অৱস্থাত অসমত সিন্ডিকেট চলিব নোৱাৰে মই এটা দায়িত্ব সহকাৰে কওঁ আগৰ চৰকাৰ যে আলু মানে মাছ কণী আলু পিঁয়াজ আদা মানে আনাৰস এই চবৰে ওপৰত সিন্ডিকেট আছিল
অকল মানুহ বিক্ৰী কৰা চিণ্ডিকেট হোৱা নাছিল আগৰ চৰকাৰৰ দিনত, বাকী চব হৈছিল। অৱশ্যে কংগ্ৰেছৰ দিনত যে ৰাজ্যত ব্যাপক হাৰত চিণ্ডিকেট ৰাজ চলিছিল আৰু চিণ্ডিকেট ৰাজৰ বাবে যে কংগ্ৰেছৰ পতন হ'ল সেই কথা স্বীকাৰ কৰিলে স্বয়ং কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। আৰু এই কথা আমি ক'ৰবাত স্বীকাৰ কৰিবই লাগিব যে 15 বছৰীয়া কংগ্ৰেছ দলৰ চৰকাৰৰ সময়ত ক'ৰবাত আমাৰ চকু আমাৰ পৰা নাছিল, হয়তো আমি ধৰিব পৰা নাছিলোঁ, কিন্তু অন্যতম এইটো নিশ্চিত যে কংগ্ৰেছ দলৰ অন্যতম আমাৰ যি আমি পতন হৈছিল, আমাৰ লগত জড়িত থকা বহু এনেকৈ মন্ত্ৰী বিধায়ক আছিল যিসকলে মাছৰ চিণ্ডিকেট, ডিমৰ চিণ্ডিকেট, কয়লা চিণ্ডিকেট, গৰু চিণ্ডিকেট, কাঠৰ চিণ্ডিকেট, বিভিন্ন ধৰণৰ চুপাৰী চিণ্ডিকেটৰ লগত জড়িত আছিল। বিধানসভাত চিণ্ডিকেট ৰাজক লৈ সৰব হয় কংগ্ৰেছী বিধায়ক ৰেকিবুদ্দিন আহমেদো। আৰু এনেদৰে তীব্ৰ হুলস্থুলীয়া পৰিৱেশৰ মাজেৰে আজি বিধানসভাত উত্থাপিত হয় কেইবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক। ভিডিঅ' ৰিপৰ্ট, নিউজ লাইভ।